মহারানীয়ে তার মানে স্বামী দেবতা অফিসর পড়া হলে বাচ্চা হে থাকে আর অহার লগে লগে কমপ্লেইন আরম্ভ। মই চিন্তা কৰিছিলোঁ পবনক বুজালে কথাবোৰ বুজি পাব, হয় তাক বুজোৱাৰ পিছত সি কথাবোৰ বুজি পাই ইয়ালৈ আহিছিল, কিন্তু তহঁতে কথাবোৰ মীমাংসা কৰাৰ সলনি তাৰ লগত তৰ্ক কৰিলি। তৰ্ক মই আৰম্ভ কৰা নাছিলোঁ, আৰম্ভ কৰিছিল পবনে। অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিশান বাজি 30 মিনিটত।